Aha, Hoka. Hoka. Read. Aha, Hoka. Aha, Hoka. Boha, Hoka, Boha. Boha, Hoka. দেখা দেখা সর্বজন অতিবিত তন কৃষ্ণ ক্ষুদামৃত অপূর্ব Hoka. Qua Hoka. Hoka. পথৰ কণ্টকে ক্ষত বিক্ষত কৰি তোমাৰ দুখৰি চৰণ বৰ কষ্ট পাইছা চাগে ন সখা এরা আথে ব্যথে রুয়া তাঙ্ক পদপ খারিরা লুত গলি গলি আহি চরণে পরিরা তোমার স্পর্শ মাত্রেই মোৰ সকলো দুখ দূৰ হ'ল সখা তুমি আজি দৰিদ্ৰ ব্ৰাহ্মণ বন্ধুকে যি সন্মান যাচিছা সখা আজি মই অতি গৌৰৱান্বিত সখা বাৰু এটা কথা কোৱাচোন গৃহৰ পৰা আহোঁতে মোলৈ নিশ্চয়
সুস্বাস্থ্য দ্ৰব্য আনিছা এতিয়া সখা অযথা নকৰা পলম ভঞ্জু মই এটি ক্ষণে সখা মোৰ স্বভাৱৰ কথা নাজানা যদিহে কওঁ শুনা যদি অল্প বস্তু ভক্ত যেনে মহা স্নেহেৰে মোক কৰে অৰ্পণ সেই বস্তু মোৰ বাবে অসংখ্যাত আৰু যদি অভকতে নানা বস্তু মোক কৰে অৰ্পণ তাত মোৰ অলপো আগ্ৰহ নাই সখা গতিকে সখা যি আনিছা লজ্জাক নিবাৰি দিয়া মোক ভঞ্জু মই এটি ক্ষণে দুষ্ট হওক সমস্ত চৰাচৰ দিয়া সখা দিয়া সখা এই কাৰণে এই দ্ৰব্য দিবলৈ তুমি মোক অস্বীকাৰ কৰিছিলা নখলিবা কৃষ্ণ নাই তাত তোমাৰ যোগ্য উপচাৰ নখলিবা সখা তুমি সামান্য বুলি কোৱা এই চাউলমুঠিয়ে মোক যে কিমান আনন্দ দিছে হয়তো তুমি অনুমানেই কৰিব পৰা নাই সখা এয়াই সংসাৰৰ সৰ্বোত্তম আৰু অমূল্য উপহাৰ ধন্য হ'ল আজি তাৰকাপতি বন্ধুৰ পৰা সৰ্বোত্তম উপহাৰ পায় এই বুলি হৰি একমুঠি ধৰি বুজি ৰংগ আনন্দ আৰু মুঠি ধৰি খাই খোজন্তে কি কৰিছ এই কমঠি অন্ন পুঞ্জিৰে দেখি কৃতিকত দুষ্ট বিপ্ৰ সকলো কিনিলে আৰু এই মুঠিও যদি অন্ন পুঞ্জি তেতিয়া মইও যাব লাগিব বিপ্ৰ এই মুঠি তেজি ৰাখো ডাকি কাপোৰ সেৱা কৰি চিন্তা মোৰ যোগৰ চৰণ আৰু স্বামী আপোনাৰ পৰম মিত্ৰজনা এই উপহাৰটি আপুনি কি অকলে ভক্ষণ কৰিব আপোনাৰ পত্নী হোৱাৰ স্বাৰ্থত আমাৰতো অধিকাৰ আছে সেয়েহে দিয়ক স্বামী এই মুঠি আমি সৰু উপহাৰভাৱে কৰিম সঁচাকৈ আনন্দিত আজি মই বাৰু সখা মনত পৰেনে তোমাৰ সেই শৈশৱৰ কথা পৰে সখা সেই শৈশৱত কটোৱা স্মৃতিবোৰকে সোঁৱৰি আনন্দৰে কটাইছো জীৱন সখা তোমাৰ সেই অতীতৰ স্মৃতিবোৰকে সোঁৱৰি
পজিশনেতে তোমার রাতুল চরণ। সখা তুমি কিয় ৰাখিছা মোক ভগৱানৰ শাৰীত? তোমাৰ মোৰ সম্বন্ধ নহয় ভক্ত ভগৱানৰ, তোমাৰ মোৰ সম্বন্ধ বন্ধুত্বৰ। সখা গুৰুৰ গৃহত থাকোঁতে তুমি এটি নাম দি মাতিছিলা মোক, মনত আছেনে সখা? তুমি মোক কানাই কানাই বুলি যে মাতিছিলা, পুনৰ এবাৰ শুনিবলৈ মোৰ তীব্ৰ ইচ্ছা হৈছে তাক সখা। মাতা সখা, পুনৰ এবাৰ কানাই বুলি মাতা। মাতা সখা, মাতা মাতা সখা। কানাই কানাই পুনৰ এবাৰ নামাতিব জানো সখা? মাতা সখা, পুনৰ এবাৰ মাতা। মাতা সখা। ধন্য হৈ আজি তাৰকাপতি, তোমাৰ মোৰ বন্ধুত্ব চিৰ যুগমীয়া হৈ ৰ'ব ধৰাৰ পক্ষত। আমাৰ বন্ধুত্বৰ মাজেদি বুজিব জগতবাসী, বন্ধুত্বত নাথাকে কোনো উচ্চ নিচ, জাতি বৰ্ণ ভেদাভেদ। চিৰদিন জগতে তোমাৰ মোৰ বন্ধুত্বৰ দোহাই দিব। পাৰো সখা? সখা ব'লা এতিয়া আমি ৰাজকাৰেণলৈ যাওঁ। ব'লা সখা। ব'লা সখা, ব'লা। মুহূর্ততে পরিবর্তন হবনে প্রাধান হবে। সুন্দর বস্ত্র, অপূর্ব অলংকার, এইবিলাক জানো প্ৰভু দয়াময়ৰ দয়াৰ অবিহনে সম্ভৱ? আজি মই বুজিছো ভালদৰে, যিজনে মায়া মোহৰ পৰিধি ভাঙি শুদ্ধ চিত্তে মন প্ৰাণ তোমাতে কৰে সমৰ্পণ, সেইজনৰ দুখৰ পৰিধি ভাঙি সুখৰ ৰাঙলী আভাৰে দীন বন্ধুৱে তেওঁলৈ কৃপা বৰষে। মুকুন্দ মুৰাৰী, তোমাৰ চৰণতে যেন সদা মতি ৰয় প্ৰভু, এই কৰিবা আশীৰ্বাদ। যাওঁ এতিয়া মই স্বামীৰ আগমনৰ বাবে কৰিবলৈ অপেক্ষা।
ৰত্নময় সদৃশ কালে মই ভুল স্থানলৈ আহিলোঁ। কলৈ গ'ল পত্নী পুত্ৰ? কলৈ গ'ল পত্নী পুত্ৰ? হে প্ৰভু, কি লীলা খেলিব খুজিছা তুমি আকৌ পুনৰ এই সুধমাৰ লগতে? স্বামী স্বামী কোনটো? স্বামী সুশীলা? স্বামী সুশীলা? স্বামী হঠাৎ হঠাৎ এনে পৰিৱৰ্তন? স্বামী আপুনি কোৱা নাছিল জানো দুখৰ পাছত সুখৰ দিন আহে বুলি? প্ৰভু কৃপাময়ৰ কৃপাত আজি আমাৰ দুখৰ দিনৰ অন্ত পৰিল। নিশাটোৰ ভিতৰতে দৰিদ্ৰতা অন্ত পৰিল স্বামী। স্বামী হে প্ৰভু, তোমাৰ উপহাৰ লীলা। সুশীলা, তোমাকে জনাইছো শত ধন্যবাদ। তোমাৰ বাবেই লাভ কৰিলো মই। তোমাৰ বাবে লাভ কৰিলো সাক্ষাৎ মোৰ পৰম বন্ধুকে। সুশীলা, নাই হে প্ৰভু, তোমাৰ অপাৰ লীলা প্ৰভু, তোমাৰ অপাৰ লীলা। দেৱা যেন চিৰদিন থাকিবলৈ তোমাৰ চৰণতে। এই আমাকে দৰিদ্ৰ দম্পতিকে ভাগৰত আপোনাৰ ক্লান্ত অৱসৰে পৰক স্বামী খন্তে কৰকো বিশ্ৰাম। তাৰ পাছত শুনি গাৰু কাপোৰৰ কথা, পূৰ্ণ ব্ৰহ্ম কৃষ্ণৰ কথা। পৰক স্বামী। ব'লা। উয়া দে মহা